Hello everyone, myself Priyanka Phukan, and welcome back to my YouTube channel, the Priyanka Entertainment, with a new video. Aji video to gam paise okoman holo apunaloke aji video to mor room tor report aru bohute bohut request kori asile video tor karane aru ke edin hoy edin ino dekhabo lagibo mor room to gotike dekhai dibo aru na vlog teti hale mor room to sange iman eta ki kom dangor room no hoy ba eku bikhek tenuka bostu nai mor roomot mor jikhini important bostu mor jikhini dorkari hodai lage ba hodai byabohar kori thako tenuka bostu gure mor room to ase tenuka bikhek special boli bole eku nai ki dekhamo asolte bhabi pua nai tothapi apunaluke iman onurodh korise jetia edin hoy din dekhambo lagibo gotike hetu karone bhabilu aji apunaluke moy mor room to dekhao No. Hello, apnalog ready ne? Murum to sabole ready? Bolak tete. Tete hale murum to etu aru bolak humai jao. Etu hoyse mur ek matra room. Khub boru hoy. Ekhon mari lolu aru ephalor pora moi dekhai jao aru etu prothomote eta ki kom mane decoration er karone etu rakhisu. Ekhini bostu agote apnaloge dekhisile butterfly kiba kibi moi agote video dekhaisilu. আৰু তাৰ পিছতে আহিলে তলত এখন মোৰ হৰু এখন আলনা আৰু ইয়াতে মোৰ ঘৰত পিন্ধা কাপোৰবোৰ আছে সকলো এইবোৰ সকলো ঘৰত পিন্ধা কাপোৰ হয় দেই আৰু কাৰণ ফুৰিবলৈ যোৱা কাপোৰবোৰতো ইয়াত উলিয়াই ৰখা নহয় তো সেইটো কাৰণে এইবোৰ ঘৰত পিন্ধা কাপোৰহে সকলো আৰু একেবাৰে তলত তাতে মোৰ জোতাবোৰ আছে বাকী এফালে ছাইডত এইখিনি এনেই আৰু হেডফোন চেডফোনকে কিবি এইবোৰ মাস্ক এনেকৈ কিবা কিবি থৈ ৰখা আছে আৰু তাৰপিছতে আহিলে মোৰ লম্বা চা ৱাৰ্ড্ৰবটো আৰু ইয়াতে মোৰ সকলোবোৰ সম্পত্তি সকলোবোৰ কাপোৰ আচলতে ইয়াতে আছে আৰু নেক্সট এইফালে খিৰিকী কেইখন এইফালে আছে আৰু খিৰিকীখন আচলতে কাৰ্টেইনবোৰ চিম্পল চিম্পল লগোৱা আছে গোটেই ঘৰটোতে দেখাইছিলোঁ মই হোম টুৰটো আগতে তো বাকী এইফালে পৰ্দা লগোৱা এইখিনিত কিছুমান সৰু সৰু বস্তু মই যিবোৰ বনাইছিলোঁ আচলতে যোৱাবাৰ লকডাউনত সেইবোৰ বস্তু ইয়াতে মই হেঙিং কৰি ৰাখি দিছোঁ কাৰণ এইবোৰ বস্তু বেলেগত থ'বলৈ পাৰ্মিশ্যনটো নাই তো সেইটো কাৰণে মই মোৰ নিজৰ ৰুমতে থৈছোঁ যিমান পাৰোঁ য'ত যিমান পাৰোঁ চবতে একদম ৰাখি দিছোঁ আৰু আৰু বাকী আহিলে মোৰ বেডখন আৰু মোৰ বেডখন হৈছে এইখন আৰু তাৰ তাতে মই মোৰ ডেডিটো সদায় ৰাখোঁ আৰু এয়া ওপৰফালে দেখিছে অকণমান চিম্পলকৈ সজাবলৈ ট্ৰাই কৰিছোঁ লাইটটোত আচলতে সেই ফুলটো লগাই থৈছোঁ সেইটো মই হেণ্ডমেড হয় আৰু বাকী এইখিনি ডেডিটো আৰু এইখিনি সৰু সৰু বাটাৰফ্লাইজ দি এনেকৈ মই সজাবলৈ চেষ্টা কৰিছোঁ বাকী জনাব আপোনালোকে কেনেকুৱা লাগিছে আৰু ওপৰ ফালৰ ডিজাইনটো দেখাই দিছোঁ এইটো বেছি ডিজাইনেবল নহয় চিম্পল চ' নেক্সট মই এইটো কৰ্ণাৰ পৰা ভালকৈ দেখাই দিছোঁ এবাৰ আৰু সেইখিনি কি কি বস্তু আছে ওচৰলৈ যাওঁ বলক এইখন টেবুল হৈছে মোৰ মেইন টেবুলখন কাৰণ মেইন টেবুল বুলি কৈছোঁ কাৰণ ইয়াতে মই মোৰ সকলোবোৰ কাম কৰোঁ আৰু এডাল ষ্টেণ্ডডাল আছে টিপটডাল আৰু বাকী দুটা ফ্লাৱাৰ পট ৰাখিছোঁ আৰু দুটা লেপটপ দেখিছে এটা মোৰ হয় আৰু এটা মোৰ লগৰটোৰ হয় তো ইয়াতে ৰাখিছোঁ ভিডিঅ' এডিটিঙৰ কামবোৰ মই ইয়াতে কৰোঁ সকলো আৰু তাৰ ওপৰফালে ৱালত অকণমান চিম্পলকৈ ডেকৰেশ্যন কৰিছোঁ বাটাৰফ্লাই লগাই আৰু এইফালে কিবা কিবি লগাইছোঁ আৰু তো নেক্সট আহিলে এইখিনি আৰু এইখিনি ভাবিছে চাগে কি কি বস্তু ৰাখি থৈছোঁ এনেকৈ তেনেকৈ ভালকৈ দেখাম আপোনালোকক ক'ত কি আছে ঠিক আছে তেতিয়াহ'লে আৰু এইটো চাওকচোন মোৰ জুৱেলাৰী হোমটো ইয়াতে মোৰ মোৰ কিবা কিবি বস্তুবোৰ আছে আৰু সৰু সুৰা মানে দৰকাৰী বস্তু কিছুমান আছে তো ভালদৰে ইয়াতে মই ৰাখি দিছোঁ সকলো মেকআপৰ পৰা আদি কৰি জুৱেলাৰীৰ পৰা আদি কৰি সকলো বস্তু ইয়াত আছে সেইখিনি বস্তু মই বেলেগ এদিন আপোনালোকক দেখাম আৰু তাৰ তলতে আছে এইকেইটা ফ্লাৱাৰ পট এইকেইটা মই সেইদিনা অকণমান বনাইছিলোঁ নিজে আৰু ইয়াতে ৰাখি দিছোঁ মোৰ ৰুমত আৰু বাকী পিছফালে এইখিনি দৰ্শক কিবি আছে আৰু সেইখিনি পানী বটলৰ পৰা আদি কৰি কিবা কিবি সৰু সুৰা আছে চাব কেনেকুৱা লাগিছে মোক জনাব জনাবলৈ কিন্তু নাপাহৰিব দেই আৰু এইখিনি দেখিছে
কিতাপ কিনি থৈছোঁ কিতাপ দুখনমান আছে আচলতে আৰু তাতে মোৰ কিছুমান স্ক্ৰিপ্ট আছে কভাৰ ভিডিঅ' বনোৱা আৰু এইকেইটা চাওক মোৰ ৰুমটোৰ আটাইতকৈ পুৰণা বস্তুকেইটাই হৈছে এইকেইটা আৰু ইয়াত বৰ্তমান টোটেল চাৰিটা আছে বাকচ আৰু তাৰ তলত এটা পাঁচটা টোটেল পাঁচটা বাকচ আছে আৰু ইয়াত সংসাৰৰ কাপোৰখিনি ইয়াতে আছে মা আপা মোৰ সকলো ইয়াৰ কাপোৰ ইয়াতে আছে দেই আৰু বৰ্তমান আচলতে এইবোৰ বস্তু দেখিবলৈ পোৱা নাযায় কিন্তু আমাৰ ঘৰত এইবোৰ বস্তু মই ৰাখিছোঁ আৰু নেক্সট তাৰ তলতে কৰ্ণাৰটোতে তিনিটা ধুনীয়াকৈ ফ্লাৱাৰ পট মই ৰাখি দিছোঁ কাৰণ ভাল লাগে আৰু এইবোৰ ইনডোৰ প্লেণ্ট হয় চ' মোৰ ৰুমটোৰ বৰ্তমান বাকী বেলেগ দেখাবলৈ আৰু একো নাথাকিল বেডখন মই দেখালোৱে তথাপিও আকৌ এবাৰ ভালদৰে দেখাই দিছোঁ চাই লওক চ' আফটাৰ অল মই ৰুম টুৰটো দেখালোঁ আচলতে খুব ইমান স্পেচিয়েল নহয় বা ইমান ঠিক ঠাকো নহয় তথাপিও যিমান পাৰোঁ আপোনালোকে গৈ থকাৰ কাৰণে দেখুৱালোঁ আৰু জনাব কেনেকুৱা লাগিছিলে কেনেকুৱা লাগিলে চাই আৰু ক'ৰবাত কিবাকিবি থ'বলগীয়া বস্তু বা সজাবলগীয়া কিবাকিবি থাকিলে মানে মোক জনাব আপোনালোকে মই নিশ্চয় আপোনালোকৰ মতে সজাবলৈ চেষ্টা কৰিম আচলতে ইমান বেছি সজায়ো লাভ নাই ন ছোৱালীৰ ৰুমহে আচলতে গম পাইছে কিয় কৈছোঁ কথা ছোৱালীৰ ৰুম আচলতে ইমান বেছি সজায়ো লাভ নাই আচলতে ছোৱালী এজনীয়ে তাইৰ নিজৰ ৰুমটো খুব কম সময়ৰ কাৰণেহে পায় মই সেইটো হয় আচলতে চবেই জানে কিয় কৈছোঁ তো ইমান স্পেচিয়েলকৈ সজায়ো আচলতে দৰকাৰ নাই তথাপিও যিমান যেনেকৈ পাৰোঁ সজাইছোঁ আৰু সিমানে ইমান বেছি সজাবলৈও নাযাওঁ ঠিক আছে সিমানেই মোৰ কাৰণে ইমানে যথেষ্ট ইমানেই বহুত মই ক'লোঁ যে ছোৱালীজনীৰ কাৰণে ইমান স্পেচিয়েল নহয় তাইৰ ৰুমটো কথাটো হয় তথাপিও ল'ৰাটোৰ কাৰণে যিমান স্পেচিয়েল হয় ৰুমটো ছোৱালীজনীৰ কাৰণে ইমান স্পেচিয়েল নহয় মানে নিজৰ ঘৰৰ ৰুমটোৰ কথা কৈছোঁ আৰু গম পাইছে আজিলৈ মই মোৰ ভিডিঅ'টো ইয়াতে এণ্ডিং মাৰি দিছোঁ আৰু বাকী নেক্সট ভিডিঅ'লৈ অতি সোনকালে আহি আছোঁ আপোনালোকৰ মাজলৈ ডেইলি ব্লগ হিচাপে দিবলৈ চেষ্টা কৰি আছোঁ কিন্তু আচলতে কণ্টেণ্টবোৰ মূৰলৈকে নাহে কি বনাম কি নবনাম ভাবি থাকোঁতেই যায় তো সেইটো কাৰণে এইটো অনুৰোধটো ৰক্ষা কৰি এইটো ভিডিঅ' বনালোঁ আৰু নেক্সট মই নেক্সট ভিডিঅ' কুৱেশ্যন এণ্ড এনচাৰৰ ওপৰত ভিডিঅ' এটা বনাম বুলি কৈ দিছোঁ আপোনালোকক নিশ্চয় সেইটো বনাম আৰু আপোনালোকে যিমান পাৰে মোক কুৱেশ্যন দিয়ক মই কুৱেশ্যনখিনি নোট ডাউন কৰি ধুনীয়াকৈ আপোনালোকৰ এনচাৰবোৰ দিবলৈ চেষ্টা কৰিম আৰু যেতিয়া নুসুধিব কৈছোৱেই যাতে এনচাৰ দিব নোৱাৰা কুৱেশ্যন যাতে নুসুধে সেইটো জনাই দিছোঁ ঠিক আছে যিমান পাৰোঁ মই আপোনালোকৰ কুৱেশ্যন এনচাৰবোৰ দিবলৈ চেষ্টা কৰিম অলৰেডি মোৰ বহুত কুৱেশ্যন আহিছে আৰু আশা কৰোঁ আৰু দিব কাৰণ ছাবস্ক্ৰাইবাৰ মোৰ মই কৈছোঁৱেই মোৰ 2500 হ'ল 2500 ওপৰ হ'ল আৰু সকলোৱে যদি এটা এটা কুৱেশ্যন দিয়ে ইমান গাল কুৱেশ্যন নিশ্চয় মই দিবলৈ চেষ্টা কৰিম কিন্তু তাৰ তুলনাত তাৰ আধাও অহা নাই কুৱেশ্যন গতিকে আশা কৰোঁ আহিব বুলি তেতিয়াহে মই ভিডিঅ'টো বনাম কাৰণ ইমান কমকৈ কুৱেশ্যন বনায়ো আচলতে ভাল নালাগিব ন কাৰণ মই জানো চব কুৱেশ্যনৰ এনচাৰ দিব নোৱাৰোঁ তো সেইটো কাৰণে অলপ পৰা পৰা কুৱেশ্যন সুধিব আৰু যিখিনি ডেইলি লাইফৰ মোৰ কুৱেশ্যন আছে মোৰ লাইফৰ কুৱেশ্যন আছে এনেকুৱা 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 চেতৰা চেতৰা কিবাকিবি আৰু সেইবোৰ সুধিব ঠিক আছে তেতিয়াহ'লে বাই বাই আজি মই ভিডিঅ'টো ইয়াতে এণ্ডিং কৰিছোঁ আৰু বেছি লেকচাৰ দি নাথাকোঁ মোৰ দিব মন নাই ইমান আৰু জনাবলৈ নাপাহৰিব যে মোৰ ৰুমটো কেনেকুৱা লাগিলে ঠিক আছে বাই বাই